হেল্ল' গাইজ, ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল। আশা কৰোঁ সকলোৰে খবৰ ভালেই। মোৰো খবৰ ভাল। গুৱাহাটীৰ পৰা যাবলৈ ওলালোঁ মই। এতিয়া উবেৰ এখন বুক কৰি ল'লোঁ। মা আৰু মাহী থ'ব আহিছে মোক ষ্টেচনত। মই ষ্টেচনৰ পৰা যাম ভিনদেউৰ লগত। ভিনদেউ ষ্টেচনতে ৱেইট কৰি আছে। এয়া আমি আহি ষ্টেচন পাই গ'লোহি। আৰু ষ্টেচনত আহিয়ে দেখিলোঁ এই কুকুৰটো চাওকচোন, ইমানেই মৰম লগা। মানে মই কুকুৰটোকে চাই থাকিলোঁ যিমান সময় বহি থাকিলোঁ। আৰু আধা ঘণ্টা সময় বহাৰ পাছত ট্ৰেইন আহি গ'ল। আমি কামৰূপ এক্সপ্ৰেছখনত যাবলৈ ওলাইছোঁ। আৰু এয়া ট্ৰেইনত আমি উঠিলোঁ। পিছে মোৰ তলৰ ছিট নাই, ওপৰৰ ছিট, কিন্তু মই চেঞ্জ কৰি লৈছোঁ। ইয়াত তেনেকৈ খেলি আহিছে মানুহবোৰৰ লগত। ইমান কম সময়তে মানুহবোৰৰ লগত বণ্ডিংটো ইমান ভাল হৈ গৈছে। তাইক ধুনীয়াকৈ খেলি খেলি আহি আছে। তাই ট্ৰেইনত প্ৰথমবাৰ ইমান দূৰ লং জাৰ্ণি কৰিছে। আমনি পাইছে ছোৱালীজনীয়ে, বহুত সময়লৈ টোপনি যোৱা নাই। এয়া আমি ৰাতিপুৱা 5:10 হাওৰা ষ্টেচন পাই গ'লোঁ। ইফালে হালধীয়া টেক্সি আমাৰতো অসমত নায়েই, কলকাতাতহে দেখিছোঁ। আৰু টেক্সি এখন বুক কৰি লৈ ল'লোঁ এতিয়া বাহঁতৰ কোৱাৰ্টাৰলৈ। এয়া হাওৰা ব্ৰিজৰ তলে তলে এতিয়া আহি আছোঁ আমি। ব্ৰিজখন ইমানেই ধুনীয়া, ব্ৰিটিছৰ দিনৰ ব্ৰিজ যদিও এতিয়া ইমান ধুনীয়া হৈ আছে, দেখিলেই ভাল লাগে সঁচাই। আৰু আমি 6:30 আহি ৰাতিপুৱা কোৱাৰ্টাৰ পাই গ'লোঁ। আহি লৈ চাহ তাহ খাই ফ্ৰেছ হৈ শুই গ'লোঁ। শুই উঠি এয়া ভাত পানী খাই অকণমান খোজকাঢ়িব আহিছোঁ তলত। আৰু এইবোৰে হৈছে কোৱাৰ্টাৰবোৰ। বহুত ডিচিপ্লিন হয় আৰ্মি কোৱাৰ্টাৰবোৰ, ভাল লাগে থাকি। ট্ৰেইনত টোপনি মৰাটো ভাল নহয়, সেইকাৰণে মোক চোখ একদম কিবা লাগি আছে, টোপনি পূৰ হোৱা নাই। আৰু সন্ধ্যা টাইমত এনেই কোৱাৰ্টাৰ ভিতৰতে খেলিবলৈ ধুনীয়া ধুনীয়া ফিল্ডবোৰ আছে ন, তাতে লৈ আহিছোঁ টিকলাৰ দুটাক। অকণমান খেলিলে আৰু আমিও আকৌ কোৱাৰ্টাৰলৈ বুলি উভতিলোঁ। আকৌ লগ পাম অন্য এটি ভ্লগৰ সৈতে। আজিলৈ আহিছোঁ। বাই বাই, ভালে থাকক।